তো বড়দিন আজমল ডাঙ্গরিয়ার বিষয়ে মই আগৰ পৰাই কৈ আছো সভ্যতা নজনা এজন মানুহ ভাষা জ্ঞান নথকা এজন মানুহ কাক কেনেকৈ কথা কব লাগে কাৰ লগত কেনেকৈ ব্যৱহাৰ কৰিব লাগে কি আচৰণ কৰিব লাগে সেই জ্ঞানখিনি বড়দিন আজমল ডাঙ্গরিয়ার নাই যার কারণে পূর্বর প্রায় কই আসলো তেখেতক টিউশনের প্রয়োজন ভাষা জ্ঞানের ক্ষেত্রে আচরণের ক্ষেত্রে বড়দিন আজমল ডাঙ্গরিয়াক টিউশন দিব লাগে ইউডিএফর কর্মকর্তাসকলক আগৰ পৰাই আহ্বান জানাইছো যে এখন সভ্য অসমীয়া সমাজত এজন সভ্য অসমীয়া হিসাবে কেনেকৈ কথা পাতিব লাগে হে রাজনৈতিক জগতখনেই হোক বা আন জগতে আন ক্ষেত্রখনতেই হোক এই ক্ষেত্রখনত ভাষা জ্ঞান নথকা মানুহ এজন এনেকুৱা কথাবোৰ কৈ অসমৰ সমাজ ব্যৱস্থাক বিপন্ন কৰি তুলিব খোজে মাজে মাজে গতিকে আমি কি কম আৰু কবলৈ একো নাই তৰুণ গগৈ ডাঙৰীয়াই হওক বা গৌৰৱ গগৈ ডাঙৰীয়াই হওক তেখেতসকলৰ অসমীয়া জাতিৰ প্ৰতি অসমৰ প্ৰতি অৱদান সমূহ অসমবাসী একেমুখে স্বীকাৰ কৰে 15টা বছৰে অসমখনক আন্ধাৰৰ পৰা পোহৰ দি গোটেই অসমখনক উন্নয়নৰ দিগত যিখিনি তৰুণ গগৈ ডাঙৰী আগবঢ়াই থৈ গৈছে সেয়া প্ৰতিজন অসমীয়াই সেই কংগ্ৰেছেই হওক আন্দোলনেই হওক একেমুখে সকলোৱে স্বীকাৰ কৰে আৰু স্বীকাৰ কৰিব লাগিব ইতিহাসক লিখা আছে ইতিহাসকতো কোনো বিকৃতি কৰিব নোৱাৰে বড়দিন আজমল ডাঙৰীয়া যেতিয়া কংগ্ৰেছৰ লগত মিত্ৰতা হয় তেতিয়া কংগ্ৰেছ ভাল যেতিয়া কংগ্ৰেছে মিত্ৰতা নকৰে তেতিয়া কংগ্ৰেছ বেয়া গতিকে বড়দিন আজমল ডাঙৰীয়াৰ বিষয়ে ইয়াতকৈ আৰু বেছি কথা ক'ব নোৱাৰোঁ এটা কথাই কওঁ যেনেকুৱা ভাষা জ্ঞান নথকা মানুহৰ লগত আৰু মুখ চুপতি কৰাৰ আমাৰ মন নাই বড়দিন আজমল ডাঙৰীয়াক আহি থকা সময়খিনিত সমূহ অসমবাসীয়ে ধুবুৰীবাসীয়ে উপযুক্ত জবাব দিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ